নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ মাজলৈ মই পুনৰবাৰ আহিছোঁ আৰু আজি ভিডিঅ'টোত লৈ আহিছোঁ এটি আনবক্সিং। আচলতে মই শেহতীয়াভাৱে মই এডাল সেলফি ষ্টিক ক্ৰয় কৰিছিলোঁ আৰু এই সেলফি ষ্টিকডাল আজি আনবক্সিং কৰিম আৰু এই সেলফি ষ্টিকডালতনো কি আছে এই বিষয়ে আপোনালোকক খুব চমুকৈ ছুটিকৈ ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এমআই কোম্পানীয়ে আচলতে সেলফি ষ্টিক দুডাল সেলফি ষ্টিক তেওঁলোকে বজাৰত বৰ্তমান মুকলি কৰিছে আৰু তাৰে এডাল হ'ল নৰ্মেল সেলফি ষ্টিক, এজ ইউজুৱেল আমি যিবিলাক সাধাৰণতে ব্যৱহাৰ কৰোঁ, য'ত আপুনি এডাল কেবুল প্লাগ ইন কৰিব লাগে, অডিঅ' জেকৰ যোনটো পৰ্ট আছে তাত, আৰু এডাল সেলফি ষ্টিক আছে যিডাল আপোনাৰ এটা ব্লুটুথ ৰিম'ট থাকে আৰু সেই সেলফি ষ্টিকডাল এমআই সেলফি ষ্টিক ট্ৰাইপড নাম দিছে, তাতে ৰিম'ট থকা সেই সেলফি ষ্টিকডাল। এই সেলফি ষ্টিকডালৰ পেকেটত তেওঁলোকৰ MRP প্ৰিণ্ট আছে প্ৰায় 1199 টকা আৰু তেওঁলোকে এইটো তেওঁলোকৰ নিজৰ অফিচিয়েল MI ষ্ট'ৰ ৱেবছাইটত তেওঁলোকে এইটো বৰ্তমান দি আছে 1099 টকা। MI ষ্ট'ৰত এই প্ৰডাক্টটো তেওঁলোকে বিক্ৰী কৰি আছে প্ৰায় 1099 টকা, অৰ্থাৎ প্ৰায় অলমষ্ট 1100 টকা। আৰু মই এডাল অনলাইনেই ক্ৰয় কৰিছিলোঁ আৰু আপোনালোকক জনাই থওঁ যে এইডাল যদি আপুনি কিনিব বিচাৰে তেতিয়াহ'লে এইটোত আপুনি কেছ অন ডেলিভাৰী অপশ্যনটো নাপাব। এইটো আপুনি নেট বেংকিং বা কাৰ্ড পে'মেণ্ট যোগেদি আপুনি কৰিব লাগিব পে'মেণ্টটো। এই সেলফি ষ্টিকডালত আপুনি কি পাব বা এই সেলফি ষ্টিকডালৰ স্পেচিফিকেশ্যন কি সেই বিষয়ে মই আপোনাক যদি কওঁ তেতিয়াহ'লে এইডাল কমপ্লিট এটা এলুমিনিয়াম এলয়েৰে নিৰ্মিত এডাল সেলফি ষ্টিক আৰু ইয়াৰ দীৰ্ঘটো হ'ব প্ৰায় 420 মিলিমিটাৰ। আৰু এই সেলফি ষ্টিকডাল এইটো কাৰণে বিশেষ যে এইডালক আপুনি ট্ৰাইপড হিচাপেও ব্যৱহাৰ কৰিব পাৰে আৰু মনোপড হিচাপেও ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াৰ যোনটো ফোন হোল্ডাৰ আছে, ফোন হোল্ডাৰটো প্ৰায় 360 ডিগ্ৰী এংগলত আপুনি ঘূৰাব পাৰে আৰু ওপৰৰ হোল্ডাৰটো আপুনি 270 ডিগ্ৰী পৰ্যন্ত আপুনি এংগলটো মানে মিলাব পাৰে। ইয়াতে আপুনি পাব এটা সৰু ব্লুটুথ ৰিম'ট চাৰ্জাৰ আৰু যোনটো ৰিচাৰ্জেবল হয়, আপুনি সাধাৰণ আমাৰ মোবাইলৰ চাৰ্জাৰ যোগেদি এইটো চাৰ্জ কৰিব পাৰে। তাতে আপোনাৰ এটা ইনবিল্ট বেটাৰী আছে, বেটাৰীটোৰ কেপাচিটি প্ৰায় 55-60 mAh হ'ব আৰু এইটো খুব ধুনীয়াকৈ কাম কৰে, MI ফোনত বিশেষভাৱে ধুনীয়াকৈ কাম কৰে। এই চাৰ্জাৰটো আপুনি ৰিম'ভেবল, অৰ্থাৎ আপুনি সেইটো তাৰ পৰা সেলফি ষ্টিকৰ পৰা আঁতৰাইও ৰাখিব পাৰে বা তাৰ সেলফি ষ্টিকত এটা শ্লট বনাই দিছে, এটা সেলফি ষ্টিকতো আপুনি ষ্টিক কৰি ৰাখিব পাৰে, অৰ্থাৎ আপুনি চাৰ্জ দিব পাৰে, এইটো ৰিচাৰ্জেবলো হয়। ইয়াৰ উপৰি আপোনাৰ এই ফোন হোল্ডাৰটোত 6.44 ইঞ্চৰ মোবাইল ফোনলৈকে আপুনি হোল্ড কৰিব পাৰি ইয়াৰ কেপাচিটিটো আৰু ৱেইটটো খুব কম, 155 গ্ৰাম মাত্ৰ আৰু ফল্ডেবল হয়। ফল্ডেবল কৰি আপুনি সৰুকৈ এটা আপুনি পকেটতো সেই সেলফি ষ্টিকডাল লৈ যাব পাৰিব। এই সেলফি ষ্টিকডাল কিনাৰ আঁৰত আচলতে এই সেলফি ষ্টিকডাল মোৰ কাৰণে বিশেষভাৱে দৰকাৰী আছিলে, কিয়নো মই ইউটিউবৰ যিবিলাক ভিডিঅ' কৰোঁ সাধাৰণতে মই মোবাইলতে কৰোঁ আৰু যিসকল ইউটিউবাৰে এতিয়াও মোবাইল ব্লগিং কৰি আছে তেওঁলোকৰ কাৰণে এই সেলফি ষ্টিকডাল অত্যন্ত প্ৰয়োজনীয় বুলি মই অনুভৱ কৰিছোঁ। আহকচোন এই সেলফি ষ্টিকডালৰ কিছু ভিডিঅ' আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ।
of light. You know I'm wasted.